이거 먹고 있어 한번. 젠품 굴리였어. 이 তাৰপিছত এইটো অলপ অলপ ৱাটাৰ ডেমেজ আছে, ৱাটাৰ অলপ ডেমেজ আমি লিকুইড চাফা হ'ব কৰিম, এইটো লিকুইডটো চাফা কৰিম। তাৰপিছত আমাৰ এতিয়া ডেড আছে, সেইটো চাব লাগিব। কাষ্টমাৰৰ পৰা 50-50 চান্স লোৱা আছে, হ'ব পাৰে নহ'ব পাৰে, আমি ট্ৰাই কৰিম। এতিয়া টেকন'লজি আমাৰ ফাৰ্ষ্টটো পি এ চেঞ্জ কৰিব লাগিব, পি আই চি শ্বৰ্ট আছে। স্ক্ৰিনটো ক্ৰেক আছে অলপ, স্ক্ৰিনটো আমি চেঞ্জ কৰিম, আপোনালোকক দেখাইছোঁ স্ক্ৰিনটো চেঞ্জ কৰিম।